তেওঁ খোজখিনি সম্পূৰ্ণ কৰক তেওঁ কাৰণ এতিয়ালৈকে এইটো কংগ্ৰেছৰ ভিতৰৰ ৰাজনীতি আৰু কংগ্ৰেছৰ ভিতৰৰ ৰাজনীতিটো বাহিৰলৈকে ওলাই আহক তেতিয়া আমি কমেণ্ট দিম বৰ্তমানলৈকে মই নাভাবোঁ যে এতিয়ালৈকে কংগ্ৰেছৰ পৰা ওলাই অহাৰ ষ্টেপ আৰম্ভ হৈছে কিন্তু রিজাইন দিয়ার আগতে যেহেতু আমার যোগাযোগ করা নাই সেই কারণে আমি এইটাই বুঝিম যে এতিয়াও এই কংগ্রেসের আভ্যন্তরীণ রাজনীতি যেটা এই রাজনীতি আহে বা আমার যোগাযোগ হয় তেতিয়া আমি জনাব পাৰিম কিন্তু এই লগত আমার কোনো যোগাযোগ হওয়াও নাই মূর সব যোগাযোগ হওয়া নাই মূর আন সতীর্থ সকলের তেওঁৰ কোনো যোগাযোগ হওয়া নাই সেইকাৰণে মই ভাবোঁ যে এইটো এটা কংগ্ৰেছৰ সম্পূৰ্ণ আভ্যন্তৰীণ বিষয় চব মই আগতে কৈছোঁ যে কংগ্ৰেছৰ সকলো মানুহে আজি নহয় কালি আমাৰ তাত আহিবই গতিকে দুৱাৰ বন্ধ কৰাৰ প্ৰশ্ন নুঠে মোৰ দুৱাৰটো ভূপেন বৰা পৰ্যন্ত সকলোলৈকে খোলা আছে নাই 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 তেওঁ আহিবই হাণ্ড্ৰেড পাৰ্চেণ্ট খালি এতিয়াই নহয় অলপ